আকৌ থাকিলে যে তাতে দিলো ভিটামিন এইটো ছমাহৰ পিছে মূৰে মূৰে খুৱাব লাগে চকুৰ কাৰণে কাৰণে। পৰিৱেশটো দিও দেখি গম পাইছে যে আজি ক'ত আহিছোঁ আমি। তা আজি আহিছোঁ ৰাফায়েটৰ ভেকচিন দিবলৈ, কাৰণ ডেৰ বছৰৰ বেছি তাক দিয়া হোৱা নাছিলে। তা আজি দিব আহিছোঁ তাক। তাক তিনিটা বেজি দিয়া হৈছে, দুটা ভৰি দুটা আৰু এটা হাতত। যে ইমান কান্দিছে, পিছত ওলাই পেলাই তাক ছাগলী গৰু এইবিলাক দেখি খুব ভাল পাইছে। দেখা চাওঁ অলপ কান্দাটো বন্ধ হৈছিলে। বেজি দি দিছোঁ তোমাক, কিন্তু সদায় এইবিলাক ভেকচিন দিলে আনি পেলাই ল'ৰা ছোৱালীক লগালে ঘৰত কিবা আইচ লগাই দিব লাগে ন, ঠাণ্ডা ফ্ৰিজৰ বস্তু লগাই দিলে বিষটো বহুত মানে ৰিলিফ পায় বিষৰ পৰা। কিন্তু তাই এবাৰ বহুত জ্বৰ উঠিছিলে, সি আহি পেলাই একদম মানে শুয়ে আছে, জ্বৰ উঠিছিলে, বিষাইছে, ধৰিব দিয়া নাই, কান্দি কান্দি শুয়ে আছে গোটেই দিন মানে শুইছে। 24 hours আছিলে তাৰ জ্বৰটো মানে। বাই বাই দিয়া, সুমা দি দিয়া।